হে গাইছ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। অসমত জনপ্ৰিয় অভিনেত্ৰী সুকন্যা ৰাজগু মানসিকভাৱে ভাগি পৰিছে। সকলোকে অভিনয়ৰ জৰিয়তে মনোৰঞ্জন দি অহা অভিনেত্ৰী সুকন্যা ৰাজগু বৰ্তমান মানসিকভাৱে ভাগি পৰিছে। বৰ্তমান তেওঁ অসমৰ বিভিন্ন ঠাইত অনুষ্ঠিত হৈ থকা ৰাসসমূহত তেওঁ মনোমোহা অভিনয়ে দৰ্শকৰ মন মুহি আহি আছে। উল্লেখযোগ্য যে কিছুমান মানুহে অসমৰ জনপ্ৰিয় অভিনেত্ৰীগৰাকীক বিভিন্ন ঠাইত ৰাস পৰিৱেশন কৰিব যোৱা বাবে ছ'চিয়েল মিডিয়াত পোষ্ট শ্বেয়াৰ কৰি সমালোচনা কৰিছে যে তেওঁ হেনো মগাই অনা শিল্পী। এই কথাষাৰে জনপ্ৰিয় অভিনেত্ৰীগৰাকীক মানসিকভাৱে ভাঙি পেলাইছে আৰু তেওঁ ছ'চিয়েল মিডিয়াত পোষ্ট শ্বেয়াৰ কৰি কৈছে যে আজি নিলিখি নোৱাৰিলোঁ। যোৱা কেইদিনমানৰ পৰা বিভিন্ন ৰাস মহোৎসৱত অসমৰ অভিনেতা অভিনেত্ৰীসকলে অভিনয় কৰাক লৈ ৰাইজে আমাক মগাই অনা শিল্পী আখ্যা দি ফেচবুকত কমেণ্টৰ মাধ্যমেৰে সন্মান দিলে। মই তাৰ নিজে ভুক্তভোগী, কিন্তু মগাই অনা ক'ৰ পৰা মগাই আনিলে আপোনালোকে আমাক? আমি ক'ৰনো? ক'ৰ পৰা আহি আমি আজি আপোনালোকৰ মৰমৰ মগাই অনা শিল্পী? আৰু সংগ্ৰামনো কিমান, আমাৰ কষ্টনো ক'ত? আমাৰ মা দেউতাই আপোনালোকক মনোৰঞ্জন দিব পৰাকৈ কি গঢ়িলে? নাই, আমাৰ একো সাধনা নাই। এইদৰে সুকন্যা ৰাজগুৱে ছ'চিয়েল মিডিয়াৰ জৰিয়তে তেওঁ নিজৰ দুখ শ্বেয়াৰ কৰিছে। তেওঁ কিদৰে মানসিকভাৱে ভাগি পৰিছে? আমাৰ আজি ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চেনেলত কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই।